আর বাতৰি পৰা বিদায় লৈ পূৰ্বে চাওঁ হক সুপাৰ ফাৰ্ষ্ট 18 দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত ৰল 56 জন পাৰ্টি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত উপস্থিত হ'ব 43 গৰাকী পাৰ্টি দুইটা পৰ্যায়ত 5টা সমষ্টি উপ নিৰ্বাচন আজি অসমত অমিত শ্বাহে আৰম্ভ কৰিব বিজেপিৰ ষ্টাৰ কেম্পেইন আৰু নিৰ্বাচনী প্ৰচাৰ ৰাষ্ট্ৰ সভাপতি গৰাকীয়ে কলিয়াপৰ আৰু টিয়কৰ নিৰ্বাচনী সভাত ভাগ ল'ব কলিয়াপৰ মিত্ৰজোঁটৰ পাৰ্টি মণি মাধৱ মহন্তৰ হৈ প্ৰচাৰ চলোৱাৰ লগতে টিয়কৰ যোৰহাট লোকসভা সমষ্টিৰ বিজেপি পাৰ্টি তপন গগৈৰ হৈ প্ৰচাৰ চলাব অমিত শ্বাহে কলিয়াপৰ ডক্টৰ টি আও গ্ৰাম্য ক্ৰিয়াংগণত সাজু হৈছে অমিত শ্বাহৰ নিৰ্বাচনী সভাৰ মঞ্চ আজি মনোনয়ন দাখিল কৰিব এআইডিএফ প্ৰধান পদৰ উদ্দিন আজমলে ধুবুৰী সমষ্টিৰ পৰা মনোনয়ন দাখিল কৰিব আজমলে দলীয় সমৰ্থকক লগত লৈ আজি আজমলে জিলা উপায়ুক্তৰ হাতত দাখিল কৰিব মনোনয়ন 3 এপ্ৰিলত নিৰ্বাচনী প্ৰচাৰৰ বাবে শিলচৰলৈ আহিব কংগ্ৰেছৰ অধ্যক্ষ ৰাহুল গান্ধী পঞ্চগ্ৰামত নিৰ্বাচনী প্ৰচাৰ চলাব ৰাহুল গান্ধীয়ে ইতিমধ্যে নিৰ্বাচনৰ বাবে সাজু হৈছে কংগ্ৰেছ দল আৰু পাৰ্টী কলিয়াপৰ লোকসভা সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ চলাইছে কংগ্ৰেছৰ সাংসদ পাৰ্টী গৌৰৱ গগৈ এদিনে নিশাৰ সমষ্টিৰ অলিয়ে গলিয়ে গভতা ৰাইজৰ মাজতে চলাইছে নিৰ্বাচনী প্ৰচাৰ মঙ্গলদৈ লোকসভা সমষ্টিত বিজেপিৰ দিলীপ শইকীয়াক জয়ী কৰিবলৈ উঠি পৰি লাগিছে বিপিএফে মন্ত্ৰী ৰিহণ দৈমাৰীকে ধৰি বিপিএফৰ কাৰ্যবাহী সদস্যসকলে সমষ্টি সমষ্টিয়ে দলীয় কৰ্মীসকলক সজাগ কৰাৰ লগতে মিত্ৰজোঁট পাৰ্টীগৰাকীৰ হৈ চলাইছে প্ৰচাৰ প্ৰবল আত্মবিশ্বাসেৰে এইবাৰ লোকসভা নিৰ্বাচনী যুঁজত নামিছে শাসকীয় দল বিজেপি আজি পুৱা প্ৰাতঃ ভ্ৰমণ কৰি ডিব্ৰুগড় বিধায়ক প্ৰশান্ত ফুকনে পৱন সিং ঘাটোৱাৰ কিমান ভোটত হৰুৱাব তাৰ হিচাপ দিলে নিউজ 18ৰ আগত মৰঙাবাৰী চাৰিঙীয়া বুধবাৰৰ পৰা অনুষ্ঠিত হৈছে সদৌ শোণিতপুৰ জিলা ছাত্ৰ সন্থাৰ দ্বাদশ বাৰ্ষিক অধিৱেশন এই অধিৱেশনত অংশগ্ৰহণ কৰিছে আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই জিলা ছাত্ৰ গণপুখুৰী চাৰিআলিৰ পথৰ ওপৰতে বাগৰি পৰিল তৈলবাহী টেংকাৰ ডিমাপুৰৰ পৰা শিৱসাগৰ হৈ তেজুলৈ কঢ়িয়াই নিছিল তেলসমূহ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত চালক এই দুৰ্ঘটনাৰ পিছতে গোলাঘাট দেৰগাঁও পথটোত প্ৰায় 3 ঘণ্টা সময় ধৰি বন্ধ হৈ পৰে দুয়ো দিশৰ পৰা অহা বহু বাহন দীপৰ বিলৰ সমীপৰ জনাঞ্চলত গজৰাজৰ মুক্ত বিচৰণ নিশা হলে খাদ্য সন্ধান প্ৰতিদিনে জনাঞ্চললৈ ওলাই আহে বন্য সঁচীৰ জাক ঘাটিৰ মুক্ত বিচৰণত আতংকিত স্থানীয় ৰাইজ জলসিঞ্চন আঁচনি থকাৰ পিছতো খোৱা পানীৰ অভাৱ নামৰূপৰ 3খনকৈ গাঁৱত জনস্বাস্থ্য কাৰিকৰী বিভাগে নিয়মীয়াকৈ বিদ্যুতৰ বিল পৰিশোধ নকৰাত আঁচনিখনৰ পৰা বিদ্যুৎ বিভাগটোৱে কৰ্তন কৰিলে বিদ্যুৎ টামাৰহাটৰ কামানডাঙা গাঁও পঞ্চায়তৰ বাগডোগ্ৰাকে ধৰি কেইবাখনো গাঁৱত গংগা ঝৰ নদী খহনি অব্যাহত ইতিমধ্যে পঞ্চায়তৰ কেইবাটাও গাঁৱৰ সহস্ৰাধিক পৰিয়ালৰ ঘৰ বাৰী কৃষিভূমি জাহ গৈছে গংগা ঝৰত শিৱসাগৰ জিলাৰ নাজিৰাৰ এন এছ চি বাই গড়গাঁও গোটৰ উদ্যোগত 10 দিনীয়া কাৰ্যসূচী আৰম্ভ হৈছে বিহু কৰ্মশালা গড়গাঁও অঞ্চলৰ কণ কণ বিহু নাচনীসকলকে ধৰি প্ৰায় শতাধিক স্থানীয় মহিলাসকলে অংশগ্ৰহণ কৰিছে কৰ্মশালাত আজি উত্তৰ প্ৰদেশৰ মেৰঠত বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উত্তৰাখণ্ডৰ ৰুদ্ৰপুৰত নিৰ্বাচনী সভা সম্বোধন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে লোকসভা নিৰ্বাচনৰ বাবে ব্যাপক প্ৰচাৰ অভিযান চলাইছে শাসক বিৰোধীয়ে জম্মু কাশ্মীৰৰ শোপিয়াত নিৰাপত্তাৰক্ষীৰ সৈতে সন্ত্ৰাসবাদী তুমুল সংঘৰ্ষ নিৰাপত্তাৰক্ষীৰ গুলীত নিহত 3 সন্ত্ৰাসবাদী ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰা হৈছে সন্ত্ৰাসবাদী 3টাৰ মৃতদেহ কেলাৰ অঞ্চলত সেনা চি আৰ পি এফ আৰু জম্মু কাশ্মীৰ আৰক্ষীয়ে যুটীয়াভাৱে চলাইছে অভিযান মোজাম্বিকীয় বৰ্ণাঢ্যসকলৰ মাজত দেখা দিছে খাদ্য সংকটে ডব্লিউ এফ পি এছৰ ক্ষীব্ৰত আশ্ৰয়লৈ থকা বৰ্ণাঢ্যসকলৰ মাজত হেলিকপ্টাৰেৰে খাদ্য বিতৰণ কৰিছে ছিংগাপুৰৰ এটা সুস্থ অট্টালিকাত সংঘটিত হয় বিধ্বংসী অগ্নিকাণ্ড এখন পঞ্চতাৰ কাষতলত সংঘটিত হৈছে অগ্নিকাণ্ড হঠাৎ জুই লেলিহান নিশাই আৱৰি ধৰে সমগ্ৰ হোটেলখনত অৱশ্যে অগ্নিকাণ্ডত কোনো লোক হতাহত হোৱা নাই